লেবাৰ কাৰ্ডৰ সকলো কাম এতিয়া আপুনি ঘৰতে বহি নিজৰ মোবাইলৰ সহায়ত চেৱাৰছেটু পৰ্টেলৰ জৰিয়তে কৰিব পাৰিব। স্ক্ৰীনত আপোনালোকে দেখা পাইছে ছাবস্ক্ৰিপশ্যন পে'মেণ্ট। ইয়াত আপোনালোকে লেবাৰ কাৰ্ড যদি এখন বনায় তেতিয়াহ'লে আপোনালোকে মান্থলি 20 টকাৰ পৰা আৰম্ভ কৰি 240 টকালৈকে পে'মেণ্ট কৰিব পাৰিব বছৰি। ইয়াৰ পিছতে আছে ৰিনিউ BOCW ID কাৰ্ড, মানে আপোনালোকৰ যিখন লেবাৰ ID কাৰ্ড, এই লেবাৰ ID কাৰ্ডখনো ৰিনিউ কৰিব পাৰিব নিজৰ মোবাইলৰ সহায়ত। নিউ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। অলৰেডি মই ভিডিঅ' বনাই ৰাখিছোঁ কেনেদৰে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। লগতে অনবৰ্ডিঙৰ প্ৰচেছো মই ভিডিঅ' বনাই ৰাখিছোঁ। সকলোবোৰ তথ্য আপোনালোকে আমাৰ ডেছক্ৰিপশ্যন বক্স চেক কৰিলে সেই ভিডিঅ'সমূহ পাই যাব। চ' আজি মই আপোনালোকক দেখুৱাই দিম লেবাৰ কাৰ্ডখন আপোনালোকে কেনেদৰে ৰিনিউ কৰিব। চ' প্ৰথমতে আপোনালোকে চেৱাৰছেটু অফিচিয়েল পৰ্টেলটোলৈ আহিব। গুগলত চাৰ্চ কৰিব আপোনালোকে চেৱাৰছেটু। চ' চেৱাৰছেটু চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত চেৱাৰছেটু অফিচিয়েল ৱেবছাইটটো আহিব। ইয়াত আপোনালোকে চাৰ্চ বটনত যাব। চাৰ্চত ক্লিক কৰি পেলাই আপোনালোকে চাৰ্চ কৰিব BOCW চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক এনেকৈ আহিব। ইয়াত আপোনালোকে 2 নম্বৰ অপশ্যনটোত দেখা পাই আছে ৰিনিউৱেল অফ BOCW ID কাৰ্ড। চ' ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে দেখা পাই আছে লেবাৰ ৱেলফেয়াৰ ৰিনিউৱেল অফ BOCW ID কাৰ্ড। ইয়াত আপোনালোকে দেখা পাব এপ্লাই নাও। চ' এপ্লাই নাওত ক্লিক কৰিব। এপ্লাই নাওত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ নিজৰ আইডিটো দি লগ ইন কৰিব লাগিব। যদি আপোনালোকৰ CSC ID আছে তেতিয়াহ'লে CSC ID দি আপোনালোকে লগ ইন কৰিব, নাইবা আপোনালোকৰ চিটিজেন ID দি আপোনালোকে লগ ইন কৰি ল'ব। আইডিটো দি লগ ইন কৰি লোৱাৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব আপোনালোকৰ সন্মুখত। ইয়াত আপোনালোকে দেখা পাইছে এপ্লিকেণ্ট নেম, এপ্লিকেণ্ট মোবাইল নাম্বাৰ, এড্ৰেছ লাইন 1, এড্ৰেছ লাইন 2, এড্ৰেছ লাইন 3 আৰু পিনক'ড দি পেলাই প্ৰচিডত ক্লিক কৰিব। মই ফৰ্মখন ফিল কৰি লৈ আছোঁ। আপোনালোকে একে সৰু ফৰ্ম, আপোনালোকৰ নিজৰ নাম দিব, মোবাইল নাম্বাৰ, এড্ৰেছটো দিব আৰু আপোনালোকৰ পিনক'ডটো দি পেলাই প্ৰচিডত ক্লিক কৰিব। প্ৰচিডত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা পপ আপ মেছেজ আহিব। ইয়াত আপোনালোকে প্ৰচিডত ক্লিক কৰিব। প্ৰচিডত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত নিৰ্মাণ সাখী পৰ্টেলটো খোল খাই যাব। ইয়াত আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকে দেখা পাইছে ইয়ৰ RTPS ট্ৰেঞ্জেকশ্যন ID। এই নাম্বাৰটো মই হাইড কৰি ৰাখিছোঁ চিকিউৰিটি ৰিজনৰ বাবে। ইয়াৰ পিছত আপোনালোকৰ ID কাৰ্ড ডিটেইলছত ইয়াত আপোনালোকৰ নিজৰ মোবাইল নাম্বাৰটো এণ্টাৰ হৈ থাকিব। ইয়াৰ পিছত আপোনালোকে তলত যদি চেক কৰে তেতিয়াহ'লে আপোনালোকৰ যি ID কাৰ্ড নাম্বাৰ, এই ID কাৰ্ড নাম্বাৰ ডিটেইলছটো ইয়াত আপোনালোকে দেখা পাইছে। মই চিকিউৰিটি ৰিজনৰ বাবে ডিটেইলছসমূহ হাইড কৰি ৰাখিছোঁ। ইয়াৰ ওচৰতে দেখা পাইছে ভিউ ডিটেইলছ, মই হাইলাইট কৰি দিছোঁ। চ' ইয়াত আপোনালোকে ক্লিক কৰিব ভিউ ডিটেইলছত। ভিউ ডিটেইলছত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকৰ নিজৰ ID কাৰ্ডৰ নাম্বাৰটো আহিব আৰু আপোনালোকৰ নিজৰ নামটো আহিব। চ' এইখিনি আপোনালোকে সঠিক হয়নে নহয় চেক কৰি ল'ব। যদি সঠিক হয় তেতিয়াহ'লে লগ ইন উইথ OTPত ক্লিক কৰিব। লগ ইন উইথ OTPত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰেজিষ্টাৰ্ড মোবাইলত এটা OTP আহিব আৰু সেই OTPটো ইয়াত আপোনালোকে ছাবমিট কৰিব। OTPটো লগ ইন কৰাৰ লগে লগে ইয়াত আপোনালোকে লগ ইন ছাকচেছফুলি দেখা পাব। ইয়াৰ পিছত আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছ ইয়াত খোল খাই যাব। ইয়াত আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছসমূহ শ্ব' কৰিব। মই চিকিউৰিটি ৰিজনৰ বাবে ডিটেইলছসমূহ হাইড কৰি ৰাখিছোঁ। চ' ইয়াত যদি আপোনালোকে চাই ৰিনিউৱেল যিটো অপশ্যন হয়, ৰিনিউৱেল অপশ্যনটো ইয়াত দেখা পাব। প্ৰথম দেখা পাই আছে ডাছবৰ্ড, ইয়াৰ পিছত দেখা পাই আছে মাই ছাবস্ক্ৰিপশ্যন, ইয়াৰ পিছত 3 নম্বৰ অপশ্যনটোত দেখা পাই আছে ৰিনিউৱেল আৰু 4 নম্বৰত দেখা পাইছে ID কাৰ্ড আৰু 5 নম্বৰত দেখা পাই আছে ছাবস্ক্ৰিপশ্যন পে'মেণ্ট, মানে আপোনালোকে বছৰি যি 240 টকা পে'মেণ্ট কৰিব লাগে। ছাবস্ক্ৰিপশ্যন পে'মেণ্টত ক্লিক কৰি পেলাই আপোনালোকে মান্থলি হওক বা আপোনালোকে বছৰি হওক এই পইচাটো আপোনালোকে দিব পাৰিব। ID কাৰ্ডখন যদি ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ID কাৰ্ডত ক্লিক কৰিব। ইয়াৰ পিছত এতিয়া আমি এই ভিডিঅ'টোত জানিম কেনেদৰে আপোনালোকৰ নিজৰ ID কাৰ্ডখন ৰিনিউৱেল কৰিব পাৰিব। চ' ৰিনিউৱেল অপশ্যনত ক্লিক কৰিব। ৰিনিউৱেল অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকে দেখা পাইছে টাইপ অফ কনষ্ট্ৰাকশ্যন। ইয়াত আপোনালোকে যিটো কাম কৰে সেই কামটো ইয়াত দি দিব। ইয়াত মই আদাৰ্ছ দি দিছোঁ। ইয়াৰ পিছত ডেটটো দি দিছে। ডেটটো আপোনালোকে নিজৰ হিচাপ মতে আপোনালোকে ডেটটো ফিল কৰি ল'ব। আপোনালোকে কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈকে কাম কৰিছে। ইয়াৰ পিছত দেখা পাইছে একচুৱেল ডে ৱৰ্ক। ইয়াৰ পিছত আপোনালোকে কিমান দিন কাম কৰিছে সকলোবোৰ ডিটেইলছ ইয়াত ফিল কৰিব লাগিব। ইয়াৰ পিছত কাৰ আণ্ডাৰত আপোনালোকে কাম কৰিছে তেখেতৰ নামটো দিব, তেখেতৰ কণ্টেক্ট নাম্বাৰ, এই সকলোবোৰ ডিটেইলছ ফিল কৰিব। ফিল কৰাৰ পিছত এখন ফৰ্ম আছে। ফৰ্মখন মই স্ক্ৰীনত দেখুৱাই দিছোঁ। চ' এই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব। এই ফৰ্মখন ফিল আপ কৰি পেলাই ইয়াত আপোনালোকে আপলোড কৰিব লাগিব ৱৰ্কিং ৰেকৰ্ড বুকত। ইয়াত ক্লিক কৰি পেলাই আপোনালোকে আপলোড কৰিব। আপলোড কৰাৰ পিছত ছেভ ৱৰ্কবুক ডিটেইলছত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যি ID কাৰ্ডখন, এই ID কাৰ্ডখন ৰিনিউৱেল হৈ যাব। চ' আজি এই ভিডিঅ'টো ইমানে আছিল। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানে, ধন্যবাদ।